লাষ্ট সিমানত লৈ আহিছো হা, এনেকুৱা ব্লগ মানে আপোনালোকে নাই পোৱা, মানে পুৰা এণ্ড এণ্ড দেখাই আছো, চাপ্পা চাপ্পা পুৰা, এনেকুৱা ব্লগ নাই পোৱা বোলা, চাপ্পা চাপ্পা দেখাই থকা। আৰু এইটো হৈছে গাৰ্লছ কমন ৰুম, তো এইটো ছোৱালী মানুহৰ কমন ৰুম, ইয়াতে মানে ল'ৰা মানুহবিলাকে ভুল কৰি পেলাও নোসোমাব, নহ'লে মাৰ খাব আপোনালোক। কি অৱস্থা আহে আপোনালোকে ক'ব যে মানে টয়লেটো দেখাই দিলোঁ আৰু, কি লাগে আৰু, মানে আহিলে যাতে আপোনালোকৰ প্ৰব্লেম নহয়, যদি দৰংগলত যাতে আহিব বিচাৰে মানে টয়লেটো মানে চাই যাব পাৰিব, মানে ভূগোল বিজ্ঞান জিঅ'গ্ৰাফি ডিপাৰ্টমেণ্ট চাওক, এইখন হৈছে কমাৰ্চ ডিপাৰ্টমেণ্ট, আৰু এইয়া চাওক এইয়া হৈছে ছায়েন্সৰ ৰুম। হে গাইজ, আজিৰ এই ভিডিঅ'টোত আপোনালোকক দৰং কলেজৰ প্ৰতিটো বস্তু দেখাম, ক'ত কি আছে, আৰ্টছ ডিপাৰ্টমেণ্ট, ছায়েন্স ডিপাৰ্টমেণ্ট, কমাৰ্চ ডিপাৰ্টমেণ্ট ক'ত কি আছে, মানে এইখিনি বস্তু জানিব পাৰিব। যোনসকল মানে নিউ এডমিশ্যন ল'ব বুলি ভাবি আছে তেওঁলোকৰ বাবে বহুত সুবিধাজনক হ'ব। আৰু আজি মানে কোনো কলেজ ইউনিফৰ্মত নাই, কাৰণ কি এই ভিডিঅ'টো মই মানে সৰস্বতী পূজাৰ দিনা বনাইছোঁ সেইবাবে। আৰু আপোনালোক যদি নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি থওক আৰু ভাল ভাল ব্লগ পাবলৈ। আৰু এই চাওক আমি এতিয়া গেটৰ ভিতৰত আছোঁ দৰং কলেজৰ, যিহেতু দৰং কলেজত আহিছোঁহি, আৰু হেৰি মানে বাকী ছায়েন্স ৰুমখিনিও দেখাই দিওঁ, ছায়েন্স আৰ্টছ কমাৰ্চ। দৰং কলেজৰ গেটৰ ভিতৰত সোমোৱাৰ লগে লগে আপোনালোকে আহি পেলাই এওঁলোক দুজনৰ মূৰ্তি চাব পাৰিব, এজন হৈছে প্ৰতিষ্ঠাপক সভাপতি আৰু আনজন হৈছে প্ৰতিষ্ঠাপক অধ্যক্ষ, যোনে মানে প্ৰতিষ্ঠা কৰিছে দৰং কলেজৰ। আপোনালোক লাগিলে পোষ্ট কৰি চাব পাৰে। আৰু সেইখিনি যোনখিনি ঠাই আছে সেইখিনি হৈছে অডিটৰিয়াম ফিল্ড, মানে কি দৰং কলেজৰ একচুৱেলি মানে ফিল্ডটো বিৰাট ডাঙৰ হয়। আৰু এইটো হৈছে দৰং কলেজৰ বডি দেখুওৱা ঠাই, ময়ো দেখাই দিওঁ নেকি, নাই নাই মোৰ বডি নাই ভাই। আৰু এইটো হৈছে অডিটৰিয়াম য'ত নাচ গান ফাংচন হয় মানে, আৰু তাৰ লগত আছে এটা টয়লেট, সেইটো হৈছে বয়জ হোষ্টেল, বয়জ হোষ্টেল। আৰু চিধা চিধি সেইটো হৈছে কমাৰ্চ ৰুম, বলক কমাৰ্চৰ ওচৰত যাওঁ, কমাৰ্চ ডিপাৰ্টমেণ্ট। এইটো চাওক গাইজ, এইটো হৈছে কমাৰ্চ ডিপাৰ্টমেণ্ট, ওচৰৰ পৰা গৈ পেলাই ভালকৈ দেখাওঁগৈ বলক। আৰু চাওক এইখন হৈছে কমাৰ্চ ডিপাৰ্টমেণ্ট, মই ইয়াৰ পৰাই 11-12 পাছ আউট কৰা, মানে হায়াৰ ছেকেণ্ডেৰী, কমাৰ্চ ডিপাৰ্টমেণ্ট এইখন। এইখিনি হৈছে কমাৰ্চৰ ৰুম, আৰু ইয়াতে বহা হৈছিলে এই ঠাইতে, মানে যেতিয়া ক্লাছত টিচাৰ নাথাকে বা নহৈছিলে ক্লাছ তেতিয়া। আৰু এয়া হৈছে ক্লাছ, ইয়াতে কৰিছিলোঁ এইটো ক্লাছ, এইটো ক্লাছ ৰুম নাম্বাৰ 45, ৰুম নাম্বাৰ 44, এইখিনি ৰুমেই আৰু, বন্ধ আছে, বন্ধ আছে বৰ্তমান, নহ'লে দেখালোঁ হয় আৰু। এইখিনি ৰুম ইয়াতে পঢ়ি যোৱা 2 বছৰ মানে ইয়াতে পঢ়িছোঁ, বৰ্তমানো ষ্টুডেণ্ট আৰু পঢ়ি আছোঁ, কিন্তু মানে বেলেগ কলেজত এইটো বিকম পঢ়ি আছোঁ দিল্লীত, এইটো বন্ধ আছে আৰু, ৰুমখিনি নহ'লে সোমাই পেলাই দেখালোঁ হয় আৰু। কমাৰ্চ ডিপাৰ্টমেণ্টৰ লগতে আছিলে ইয়াতে টয়লেট, য'ত আমি মানে টয়লেট কৰিবলৈ আহিলোঁ হয় আহিছিলোঁ মানে, আৰু আজিও চাই আহোঁ টয়লেটটো, ৰখিব মানে এইটো হৈছে কমাৰ্চ বিল্ডিংটো মানে লগতে, আৰু এইফালে আছে মানে টয়লেটটো, আৰু টয়লেটটো চাই আহোঁগৈ ভাই, বহুত ইতিহাস জোৰা হয় এছকে চাত। এই হৈছে দৰং কলেজৰ কমাৰ্চৰ ফালে, মানে কমাৰ্চৰ লগত এইটো কমাৰ্চ বিল্ডিং, আৰু এইটো হৈছে টয়লেটখিনি, আৰু বৰ্তমান এইখিনি অৱস্থা আৰু ভাল নাই, সেইবিলাক ভালদৰে বনাইছে। এইখিনি আছিলে মানে হেৰি মানে কমাৰ্চৰ লগত, মানে এই টয়লেটটো কি অৱস্থা আহে আপোনালোকে ক'ব যে মানে টয়লেটো দেখাই দিলোঁ আৰু, কি লাগে আৰু, মানে আহিলে যাতে আপোনালোকৰ প্ৰব্লেম নহয়, যদি দৰং কলেজত যাতে আহিব বিচাৰে মানে টয়লেটো মানে চাই যাব পাৰিব, মানে চব আৰু চলিব লাগিব। আৰু ইয়াতে গাইজ বনাই আছে, নতুনকৈ ৰুম বনাই আছে ইয়াতে, ইয়াতে কিবা বনাই আছে, কমাৰ্চৰে কিবা হ'ব পাৰে বা বেলেগৰো হ'ব পাৰে, মানে কমাৰ্চৰ মানে লগত আছে। তো এইটো হৈছে কমাৰ্চ ডিপাৰ্টমেণ্ট, ডিপাৰ্টমেণ্ট অফ কমাৰ্চ, 3 ফ্ল'ৰৰ বিল্ডিং, 3 নহয় 2 ফ্ল'ৰৰ, এইটোতো গ্ৰাউণ্ড ফ্ল'ৰ হয়, এইটো এটা ফ্ল'ৰ আৰু ওপৰতো এটা ফ্ল'ৰ। আৰু এইটো হৈছে পঢ়াকো মানুহৰ জেগা, মানে লাইব্ৰেৰী, কিতাপ পঢ়িবলৈ ইয়াতে আহি যাব। আৰু এইটো বিল্ডিং এইটো নাজানো কিবা হয়, কিন্তু সৰস্বতী পূজাৰ দিনা ইয়াৰ তলত খিচিৰি দিয়া হয়। এইটো হৈছে ফ্লেগ উত্তোলন কৰা ঠাই, ফ্লেগ শ্লেগ ইয়াত উত্তোলন কৰা হয়। আৰু এতিয়া আমি গৈ আছোঁ এডমিনিষ্ট্ৰেটিভ ব্লক, এইটো চাওক, এইটো হৈছে এডমিনিষ্ট্ৰেটিভ ব্লক, মানে ইয়াতে যদি আপোনাৰ প্ৰিন্সিপাল ৰিলেটেড কিবা কাম থাকে তেনেহ'লে ইয়াতে আহিব লাগিব, প্ৰিন্সিপালৰ লগত যদি কিবা কাম থাকে লগ ধৰিব বিচাৰে তেনেহ'লে ইয়াতে আহিব লাগিব। আৰু এইটো একদম মানে গেটৰ চিধা চিধি আহি পেলাই আপুনি পাই যাব, গেটৰ চিধা চিধি আহিলেই পাব এইটো। যিহেতু কমাৰ্চৰ বিল্ডিং মই দেখালোঁ, সেইটো আছিলে এইফালে, আৰু আৰ্টছ আছে একদম চিধা চিধি, হয় এইফালেও আৰ্টছ আছে, আৰু এইখিনি বিল্ডিংখিনিতো আৰ্টছ, ছায়েন্স আছে, পিছফালে গেলেৰী আছে, অলপমান গৈ পেলাই দেখাই দিম। আৰু এইটো হৈছে গাৰ্লছ কমন ৰুম, তো এইটো ছোৱালী মানুহৰ কমন ৰুম, ইয়াতে মানে ল'ৰা মানুহবিলাকে ভুল কৰি পেলাও নোসোমাব, নহ'লে মাৰ খাব আপোনালোক। আৰু যদি 2 গেটকেইটা বন্ধই কৰি থৈছে, মানে সেইফালে গ'লে দেখালোঁ হয়, সেইফালে যাবই পৰা নাই, বন্ধ কৰি থৈছে। সেইফালে কেছ কাউণ্টাৰ আছিলে, তাৰপিছত হেৰি কেণ্টিন আছিলে, আৰু হোষ্টেলো আছিলে সেইটো চাইডে, সেইফালে মোৰ মতে লাগা নাই, গেটখিনি বন্ধ আছে বৰ্তমান, পূজা উপলক্ষে মানে বন্ধ কৰা আছে, খোলা থাকিলে মানে দেখাই দিলোঁ, বন্ধ কৰ, গেটটো লগোৱা আছে বৰ্তমান বাৰু, বাৰু ইয়াৰ পৰা দেখাই দিছোঁ হা, এইফালে হৈছে হেৰি টিকেট কাউণ্টাৰ, এইফালে চিধা চিধি চাই আছে, এইফালে হৈছে গাৰ্লছ চাৰ্লছ হোষ্টেল, মানে গাৰ্লছৰ হোষ্টেল, আৰু ইয়াতে আছে, ইয়াতে আৰু এটা টয়লেট আছে, মেল ফিমেল চবৰে আছে ইয়াতে, আৰু সেইফালে গেলেৰী ৰুমো আছে, মানে গেলাৰীৰ, এইখিনি আৰু চাক চাক, ভূগোল বিজ্ঞান জিঅ'গ্ৰাফি ডিপাৰ্টমেণ্ট, এইখিনি আৰু। আৰু এটা বস্তু মই পাহৰি গৈছিলোঁ হা, এই যোনটো পানী খোৱা হেৰি আছে, এইটো মানে ঠাণ্ডা ঠাণ্ডা পানী হয়, মানে ফ্ৰী বৰ্তমান, মানে যেতিয়া কণ্টেণ্ট অলপ অলপ আছে বাৰু, যেতিয়া কণ্টেণ্ট বনাব আহোঁ মানে তেতিয়া মানে কিবা নহয় কিবা নোহোৱা হ'ব, মানে হেৰি ইয়াৰ পৰা এইটোত
ঠান্ডা পানী আহিছিল হ্যাঁ মানে ফ্রিজৰ টেপৰ পানী গাইজ গোটেইকেইটা গেট বন্ধ কৰা আছে সেইফালে যাব নোৱাৰো সেইফালে গ'লে আপোনালোকক দেখালো হয় সায়েন্সৰ আৰু আৰ্টছৰ ৰুম আছে কম্বাইন আছে ইয়াতে অসমীয়া ডিপাৰ্টমেণ্ট ইংলিছ ডিপাৰ্টমেণ্ট আৰ্টছৰ আৰু বিভিন্ন ডিপাৰ্টমেণ্ট আছে সায়েন্সৰো ডিপাৰ্টমেণ্ট আছে কিন্তু দেখাব নোৱাৰো মানে সৰস্বতী পূজাৰ বাবে বন্ধ কৰা আছে কিন্তু তথাপিও মেইন মেইনখিনি দেখাই দিলোঁ মেইনলি কি কি ঠাই আছে মানে মেইন ঠাইখিনি আপোনালোকক দেখাই দিলোঁ আৰু এইয়া চাওক এইয়া হৈছে সায়েন্সৰ ৰুম এইখিনি হৈছে সায়েন্সৰ ৰুম এইখিনি এইটো এটা সায়েন্সৰ ৰুম হয় এইখিনি একদম লাষ্ট কেমেৰাত লৈ আহিছোঁ হা এনেকুৱা ব্লগ মানে আপোনালোকে নাই পোৱা একদম কোনা কোনাৰ পৰা দেখাই আছোঁ এণ্ড ক্লাছৰুমৰ এণ্ড মানে এই চাওক এইখিনি হৈছে ৰাস্তা তাৰপৰা ৰাস্তা মানে পূৰা এণ্ড এণ্ড দেখাই আছোঁ চাপ্পা চাপ্পা পূৰা এনেকুৱা ব্লগ নাই পোৱা বোলা চাপ্পা চাপ্পা দেখাই থকা তো সেইবুলি মৰমতে ছাবস্ক্রাইব কৰি থৈ দিয়ক আৰু ভাল ভাল নিউ নিউ ব্লগ ভিডিঅ'ছ আহি থাকিব ছাবস্ক্রাইব কৰি থৈ দিয়ক আৰু ভিডিঅ'টো শেষ হোৱাৰ আগতে আপোনালোকক এটা বস্তু দেখাই দিওঁ এইটো হয়তো দৰং কলেজৰ পুৰণি গেট মই ইমান নাজানো কাৰণ কি এইটো আমি পোৱা নাই পুৰণি গেট হয়তো এইটো দৰং কলেজৰ